কার এটা ব্রেকিং নিউজৰ হৈতে ষ্টুডিঅত মই নবকুকু আৰু আপোনালোকে চাই আছে দিকস কারেন্ট ইৰানত ক্ৰমা তীব্ৰতৰ হৈছে হিজাব বিৰোধী প্ৰতিবাদ আৰু লাখ লাখ মহিলাই ৰাজপথত ওলাই আহি প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে আৰু এনে পৰিস্থিতিত এনে প্ৰতিবাদৰ মাজতে আৰক্ষীৰ গুলীত নিহত হৈছে 31 গৰাকীকৈ ইৰানী নাগৰিক জৰাইছো এই মুহূৰ্তৰ সবিশেষ দিকস কারেন্ট দৰ্শকসকলক যে ইৰানত বৰ্তমানো অব্যাহত আছে হিজাব বিৰোধী প্ৰতিবাদ লাখ লাখ মুছলমান মহিলাই জ্বলাই দিছে হিজাব মহসার মৃত্যুর ন্যায়ের দাবিত প্রাণ হেরাইছে বর্তমান 31 জনকৈ ইরানের নাগরিকে আর হিজাব নিপিন্ধার বাবে আরক্ষীয়ে হত্যা করলে মহসা আমিনিক আর সেইগী 22 বছরীয় যুবতী অর্থাৎ মহসা আমিনির ন্যায়ের দাবিত এবার উত্তাল হয়ে পড়েছে ইরানের সমগ্র শহর বা ইরানের দেশের চুকে কুড়ে প্রতিবাদ করা দেখবলে পাওয়া গেছে আর ইসলামের বিরুদ্ধে থিয় দিছে লাখ লাখ মুসলমান মহিলায় হিজাব নিপিন্ধু হিজাব দলিয়াই দিছে হিজাব জ্বলাই দিছে আৰু চুলি কাটি দিছে অৰ্থাৎ ইসলামৰ বিৰুদ্ধে থিয় দিছে এই সকল লাখ লাখ মুছলমান মহিলা আৰু তাৰ পিছতে এতিয়া এনে প্ৰতিবাদৰ ফলতে আৰক্ষীৰ হৈতে হতাহতি হোৱা পৰিলক্ষিত হৈছে আৰু তাৰ পৰিপ্ৰেক্ষিতত 31 গৰাকী ইৰানৰ নাগৰিকে আৰক্ষীৰ গুলীত মৃত্যু হৈছে অৰ্থাৎ 22 বছৰীয়া যুৱতী গৰাকী হিজাব নিপিন্ধাৰ বাবে অৰ্থাৎ মহসা আমিনিক হিজাব নিপিন্ধাৰ বাবে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আৰু তাৰ পৰিপ্ৰেক্ষিতত তাৰ পৰৱৰ্তী পৰ্যায়ত মহসা আমিনিয়ে আরক্ষীর জিম্মাতে মাত্র দুদিনৰ ভিতৰতে আরক্ষীর অত্যাচার বর্বৰ অত্যাচারৰ ফলত মহসা আমিনিয়ে প্রাণ হেরাইছিল আৰু মহসা আমিনিৰ মৃত্যুৰ পিছতে উত্তপ্ত পৰিস্থিতি বিৰাজ কৰিছিল ইৰানত আৰু ইৰানৰ রাজধানী তেহৰান চহৰ জ্বলি গৈছিল অর্থাৎ প্ৰতিবাদকাৰীয়ে জ্বলাই দিছিল বা লাখ লাখ মুছলমান লোকে প্ৰতিবাদ কৰা অর্থাৎ চৰকাৰ ইৰান প্ৰশাসনৰ বিৰুদ্ধে থিয় দিয়া দেখিবলৈ পোৱা গৈছিল আৰু ঠিক তেনে প্ৰতিবাদৰ পৰিপ্ৰেক্ষিতত 31 গৰাকীকৈ ইৰান নাগৰিকে বৰ্তমান পৰ্যায়লৈকে আৰক্ষীৰ গুলীত প্ৰাণ হেৰুৱাইছে আৰু ইতিমধ্যে বহু কেইগৰাকী ব্যক্তিক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই ঘটনাৰ সন্দৰ্ভত বা প্ৰতিবাদৰ অৰ্থাৎ প্ৰতিবাদ প্ৰতিহত কৰিব বিচাৰিছে আৰক্ষীয়ে অৰ্থাৎ এক দমন ৰীতি ইৰানৰ প্ৰশাসনে যিসমূহ যিখন দেশ ইছলামিক দেশ আৰু এই ইছলামিক দেশৰ প্ৰশাসনে এতিয়া এইসকল প্ৰতিবাদী লোকক কঠোৰ ভাবে প্ৰতিহত কৰিবলৈ চেষ্টা কৰিছে বা দমন কৰিবলৈ চেষ্টা কৰিছে আৰু তাৰ পৰিপ্ৰেক্ষিতত তেখেতসকলে বা ইৰানৰ প্ৰশাসনে গুলী চলাইছে প্ৰতিবাদকাৰীলৈ গুলী চলাইছে আৰু গুলী নিক্ষেপ কৰাৰ ফলত 31 গৰাকীকৈ ইৰান নাগৰিকে বৰ্তমান প্ৰাণ হেৰুৱাইছে অৰ্থাৎ হিজাবৰ বিৰুদ্ধে যি প্ৰতিবাদ হোৱা দেখিবলৈ পোৱা গৈছে ইৰানৰ ৰাজধানী তেহৰান চহৰ জ্বলি আছে আৰু সেই সময়তে সমগ্ৰ বিশ্বৰ ইছলামিক দেশসমূহো এই সময়ত হিমাত হৈ থকা পৰিলক্ষিত হৈছে আৰু যি সময়ত হিজাবৰ বাবে প্ৰতিবাদ কৰিবলৈ ওলাই অহা ইছলামিক মহিলাসকলে বা মুছলমান মহিলাসকলে বিশ্বৰ ইছলামিক সমগ্ৰ যিসমূহ বিশ্বৰ ইছলামিক দেশ আছে আৰু সেইসমূহ ইছলামিক দেশৰ পৰা সমৰ্থন বিচাৰিছে যে এনেদৰে মুছলমান মহিলাক প্ৰতি মুহূৰ্তত প্ৰতি সময়ত দমন কৰি আহিছে পুৰুষতান্ত্ৰিক এখন সমাজে আৰু তেনেধৰণৰ সেই প্ৰতিবাদৰ বিৰোধিতা কৰিবলৈ ওলাই আহিছিল হাজাৰ হাজাৰ লাখ লাখ মুছলমান মহিলা আৰু তাৰ পৰিপ্ৰেক্ষিততে মহসাৰ লগতে এতিয়া মৃত্যুক আঁকোৱালি ল'ব লগা হৈছে 31গৰাকীকৈ লোকে অৰ্থাৎ মহসাৰ মৃত্যুৰ ন্যায়ৰ দাবীত যিসকল প্ৰতিবাদ কৰিবলৈ ওলাই আহিছিল আৰু তেওঁলোকৰ এতিয়া 31গৰাকীকৈ ইৰাণ নাগৰিকে প্ৰাণ হেৰুৱাইছে আৰু এই সমগ্ৰ ঘটনাটোৱে বিশ্বত বৰ্তমান তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল যদিও ইছলামিক দেশসমূহ বৰ্তমান পৰ্যায়লৈকে নিমাত হৈ আছে বুলি উল্লেখ কৰিছে ইৰাণৰ মুছলমান মহিলাসকলে আৰু তেখেতসকলে এনেদৰে বৰ্তমান প্ৰতিবাদ কৰে পৰিলক্ষিত হৈছে ইৰাণৰ সমগ্ৰ দেশৰ ইৰাণ দেশৰ সমগ্ৰ চুকে কোণে এনেদৰে প্ৰতিবাদমুখৰ পৰিৱেশ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে আৰু চৰকাৰ বিৰুদ্ধে নীতি কাৰ্যসূচী হাতত লৈছে প্ৰতিবাদী লোকসকলে আৰু তাৰ পৰিপ্ৰেক্ষিততে আৰক্ষীয়ে প্ৰতিহত কৰিবলৈ চেষ্টা কৰিছে প্ৰতিবাদকাৰীক আৰু আৰক্ষীৰ গুলীত বৰ্তমান পৰ্যন্ত প্ৰাণ হেৰুৱাইছে 31জনকৈ ইৰাণ নাগৰিকে